সকলোৱে স্বাগতম জনাইছোঁ মই বিষ্ণু শইকীয়া মোৰ হাতত এটা বিশেষ বস্তু আছে আপোনালোকে সকলোৱে চিনি পাইছে চাগে কাজি নেমু সকলোৰে বাৰীৰ ঢাপত এজোপা হ'লেও কাজিনেমু থাকে অসমৰ গ্ৰাম্য সমাজত সকলোৰে ঘৰতে কাজি নেমু আছে বা সকলোৱে ৰুইছে আৰু এই কাজিনেমুৰ ব্যৱহাৰ দুনাই কোৱাৰ কোনো প্ৰয়োজন নাই এই কাজিনেমুৱে এটা বিশেষ ভাল খবৰ লৈ আহিছে অসমৰ বাবে অসমৰ ৰাইজক জনাব বিচাৰিম যে আমাৰ গাঁৱে গৈ পোৱা অতি সুঘ্ৰাণযুক্ত অতি ৰসাল এই কাজিনেমুৱে জীয়াই টেগ লাভ কৰিছে আৰু এই জীয়াই টেক লাভ কৰাৰ মূলতে হৈছে অসম চৰকাৰৰ বিশেষ পদক্ষেপ অসমৰ কাজিনেমু বুলি ক'লে সকলোৱে জানে অতি ৰসাল ফল এবিধ আৰু সকলোৱেই এই কাজিনেমু খাই আহিছে বা সকলোৱে ভাতৰ লগত কাজিনেমু খায় বিভিন্ন উৎসৱ পাৰ্বণত কাজিনেমু খায় আৰু এই কাজিনেমুৱে অসমৰ জাতীয় ফল হিচাপে বিবেচনা কৰা হৈছে অৰ্থাৎ কাজি নেমু অসমৰ জাতীয় ফল হিচাপে গ্ৰহণ কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰৰ কেবিনেটে অৰ্থাৎ মুখ্যমন্ত্ৰীৰ নেতৃত্বত অনুষ্ঠিত এখন বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে কাজি নেমু অসমৰ ফল হিচাপে গ্ৰহণ কৰা হ'ব ইয়াৰ আঁৰত দৰ্শকসকল আমি জনাব বিচাৰিম যে কেইবাটাও কাৰণ আছে কাজি নেমুৱে দুহেজাৰ ওঠৰ চনৰ পাঁচ জানুৱাৰীত দুহেজাৰ ওঠৰ চনৰ পাঁচ জানুৱাৰীত দিহিং নেমু উন্নয়ন সমিতিয়ে এটা দাবী উত্থাপন কৰিছিল যে অসমৰ গাঁৱে ভূঞে সৰ্বত্ৰে পোৱা অতি ৰসাল এই ঔষধি গুণযুক্ত এই কাজিনেমুক জি আই টেগৰ অন্তৰ্ভুক্ত কৰিব লাগে বা কাজিনেমুৰ এটা জি আই টেগ থাকিব লাগে আৰু সেই দাবীৰ পিছত অৱশেষত আজিৰ দিনটোত অসমৰ কাজী নেমুৱে জি আই টেগ লাভ কৰিলে সমান্তৰালভাৱে অসমৰ জাতীয় ফল হিচাপেও গ্ৰহণ কৰা হৈছে আপোনাৰ মোৰ ঘৰত থকা যি কাজী নেমুজোপা সেই কাজী নেমুজোপাৰ আছে বহু ঔষধি গুণ কাজিৰঙা কাজিনেমু আজি কেৱল অসমতে সীমাবদ্ধ হৈ থকা নাই কাজিনেমু কাজি কাজিনমু কেৱল আপোনাৰ মোৰ বাৰীখন বা বজাৰতে সীমাবদ্ধ হৈ থকা নাই এই কাজিনেমুৱে যাত্ৰা কৰিছে বিশ্বমুখী যাত্ৰা আৰম্ভ কৰিছে কাৰণ অসমৰ পৰা কাজিনেমু মেট্ৰিক টন হিচাপত মধ্যপ্ৰাচ্যৰ ডুবাই কাটাৰ ওমান লণ্ডনৰ নিচিনা দেশলৈ ৰপ্তানি ৰপ্তানি কৰা হৈছে আৰু এই কাজিনেমুৰ যি সুস্বাদ যি গোন্ধ বা যি সুঘ্ৰাণ আছে বা যি ৰসৰ যি প্ৰাচুৰ্য সেই ৰসৰ প্ৰাচুৰ্য বা কাজিনমুৰ যি গুণাগুণ সেই কাজিনেমু খাই যথেষ্ট ভাল যথেষ্ট ভাল পাইছে বিশ্বৰ কেইবাখনো দেশে যাৰ পৰিপ্ৰেক্ষিতত অসমৰ কাজিনেমুৱে বিশ্বৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে আটাইতকৈ ভাল কথা যে কাজি নেমুৱে এখন বিশ্বমুখী বজাৰ লাভ কৰাৰ সময়তেই অসমৰ কৃষকসকলৰ বাবেও ই এটা অৰ্থনৈতিকভাৱে এটা ভাল খবৰ কাৰণ প্ৰতি ঘৰ লোকৰে বাৰীত এজোপাকৈ হ'লেও কাজিনেমু আছে বা নাথাকিলেও ৰুবলৈ সকলোৱে যত্ন কৰি আহিছে আৰু ঘৰৰ বাৰীৰ পৰা ছিঙি অনা কাজু নেমুটোৱে যেতিয়া যেতিয়া কাজিনেমুটো গৈ লণ্ডনৰ বজাৰত আপুনি দেখা পাব ডুবাইৰ বজাৰত দেখা পাব কাটাৰ উমানৰ বজাৰত দেখা পাব তেতিয়া হয়তো অসমীয়া হিচাপে আপোনাৰ বুকু গৌৰৱত উফন্দি উঠিব আৰু সেয়াই হৈছে জাতীয় ফল হিচাপে গ্ৰহণ কৰা হৈছে কাজিনেমু অসম চৰকাৰৰ এক সিদ্ধান্ত অনুসৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অনুষ্ঠিত হোৱা এই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে দ্বিতীয়টো ভাল খবৰ যে কাজিনেমুৱে জি আই টেক লাভ কৰিছে অৰ্থাৎ জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন লাভ কৰিছে কাৰণ কাজিনেমু অসমত উৎপাদন হয় আৰু অসমৰ কাজিনেমুৰ যি সুঘ্ৰাণ আছে ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যলৈও কাজিনেমু প্ৰেৰণ কৰা হয় বা বজাৰলৈ নিয়া হয় কিন্তু অসমত যি কাজিনেমু উৎপাদন হয় বা অসমৰ যি কাজিনেমুৰ খেতি আছে সেইখিনি ভাৰতবৰ্ষৰ আন কোনো ৰাজ্যত নাই আমি যদি চাওঁ যে অসমৰ কাজী নেমুৱে কেৱল ভাৰতবৰ্ষৰ বজাৰে নহয় বিশ্বৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে বৈজ্ঞানিক নাম চাইট্ৰাছ লিমন বুলি কোৱা হয় আৰু অসমীয়াত আছামিছ আছাম লেমন বুলি কোৱা হয় কাজী নেমুক আৰু সেই কাজিনেমুৱে আজি এটা নিজৰ স্বীকৃতি পালে অসমৰ এটা স্বীকৃতি পালে কাজিনমুৱে বিশ্বজনীন এটা স্বীকৃতি পাইছে কাজীনেমুৱে আৰু ভৱিষ্যতলৈ কাজি নেমুৱে লাভ কৰা এয়াই যি জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যনছ লাভ কৰিছে এয়াই কিন্তু ভৱিষ্যতৰ বজাৰখনৰ ক্ষেত্ৰত কাজিনেমুক বিশ্বৰ বজাৰলৈ আগবঢ়াই দিয়াত বা প্ৰসাৰিত কৰাৰ ক্ষেত্ৰত কিন্তু যথেষ্ট সুবিধা হ'ব আচৰিত হ'ব যে কাজি নেমুক দেখাত সাধাৰণ হ'লেও আমি আচলতে সকলোৱে চিনি পায় যে কাজিনেমুটো দেখাত সাধাৰণ ফলৰ দৰে হ'লেও ইয়াৰ কিন্তু যথেষ্ট বৈজ্ঞানিক মান আছে বা গুণ আছে ঔষধি গুণযুক্ত এই কাজিনেমু কাজিনেমুৰ ফলত কাজিনেমু আপুনি যদি খায় যথেষ্ট ঔষধি আপুনি ইয়াৰ পৰা লাভ কৰিব পাৰে যদিও আমি সাধাৰণভাৱে সচৰাচৰ অসমবাসী ৰাইজে অসমীয়া গ্ৰাম্য সমাজত কাজি নেমুটো আমি দাইলৰ লগত ভাতৰ লগত চেপি খাওঁ বহুতে আমি চৰবত খাওঁ বা এনেধৰণে আমি ব্যৱহাৰ কৰোঁ বিভিন্ন ধৰণে কিন্তু কাজিনেমুৰ কিন্তু বহুত বি ঔষধি গুণ আছে আৰু সেই ঔষধি গুণখিনি হয়তো আমি আচলতে নজনাকৈয়ে লাভ কৰি আছোঁ ভাল খবৰ যে কাজি নেমু যেতিয়া অসমৰ জাতীয় ফল হিচাপে গ্ৰহণ কৰাৰ সিদ্ধান্ত গ্ৰহণ লৈছে চৰকাৰে ইয়াৰ পিছতে কিন্তু ৰাজ্যৰ কৃষকসকলে কাজি নেমু খেতি কৰাৰ কাৰণেও উদ্যমিতা লাভ কৰিব বা উৎসাহিত হ'ব অসমত বিশেষকৈ নগাঁও মৰিগাঁও তিনিচুকীয়া বাক্সা বা এইখিনি এনেধৰণৰ ঠাইত যথেষ্ট কাজিনেমু খেতি কৰা হয় অন্যান্য জেগাতো খেতি কৰা হয় কিন্তু ব্যৱসায়িক ক্ষেত্ৰত কিন্তু অসমৰ মাত্ৰ এতিয়াও মাত্ৰ চাৰি পাঁচখন জিলাতহে কাজিনেমু ব্যৱসায়িক ভিত্তিত খেতি কৰা হৈছে কিন্তু ভৱিষ্যতলৈ কিন্তু ই এটা অৰ্থনৈতিক সোপানৰ বাট মুকলি কৰিছে কাজী নেমুৱে কাৰণ যিয়ে জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন পোৱাৰ পিছত অসমৰ জাতীয় ফল হিচাপে গ্ৰহণ কৰাৰ পিছত কাজীনেমুৱে কিন্তু বিশ্বৰ বজাৰ দখল কৰিবলৈ আগবাঢ়িছে ইতিমধ্যেই বিশ্বৰ কেইবাখনো দেশে অসমৰ পৰা কাজিৰঙা কাজিনেমু আমদানি কৰিছে অৰ্থাৎ ভাৰতে ৰপ্তানি কৰিছে সেই দেশসমূহলৈ গতিকে ইয়াৰ জৰিয়তে কিন্তু অসমৰ যিসকল কৃষক প্ৰায় আশী শতাংশতকৈও অধিক কৃষকৰ বাৰীত কাজিনেমু আছে কিন্তু আচলতে বৈজ্ঞানিক ভিত্তিত আমি কৃষি এই কাজিনেমুৰ খেতি কিমানে কৰিছোঁ সেইটো এটা চিন্তা কৰিবলগীয়া বিষয় কিন্তু কাজিনেমুৰ যদি আপুনি খেতি কৰে তেতিয়াহ'লে আপুনি সফলতা লাভ কৰিব কাৰণ কাজিনেমু এতিয়া অসমতে থকা নাই আপোনাৰ মোৰ বাৰীখনতে সীমাবদ্ধ হৈ থকা নাই বা ওচৰৰ সাপ্তাহিক বজাৰখনতে কাজিনেমুৰ প্ৰচাৰ হৈ থকা নাই বা ব্যাপ্ত হৈ থকা নাই গতিকে কাজিনেমু এতিয়া লাহে লাহে বাহিৰলৈ যাব অসম চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে যে কাজি নেমুক জাতীয় ফল হিচাপে গ্ৰহণ কৰা হৈছে জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন লাভ কৰিছে কাজিৰঙা কাজিনেমুৱে দিহিং নেমু উন্নয়ন সমিতিয়ে দুহেজাৰ ওঠৰ চনৰ চাৰি জানুৱাৰীতে সেই দাবী কৰিছিলে তেওঁলোকে তেওঁলোকে উত্থাপন কৰিছিল যে অসমৰ যি কাজিৰমু আচলতে আমি দেখি আহিছোঁ অসমত উত্থাপন হোৱা যি কাজিনেমু সেই কাজিনমু কিন্তু কোনো ৰাজ্যত পোৱা নাযায় অসমৰ বাদে কোনো ৰাজ্যত পোৱা নাযায় আৰু এই কাজিনমুৱে কিন্তু যথেষ্ট অৰ্থনৈতিক স্বাৱলম্বিতাৰ বাট দেখুৱাইছে কাৰণ এজোপা কাজিনমুৱে প্ৰাপ্তবয়স্ক কাজিনমুৱে বছৰত দুবাৰকৈ ফল দিয়ে প্ৰায় বাৰশ কাজিনেমু হয় যদি আপুনি বিজ্ঞানসন্মতভাৱে কৰে তেনেহ'লে এই কাজিনেমু এজোপাই আপোনাক বাৰশ ফল দিবলৈ সক্ষম হয় সেয়া বিজ্ঞানসন্মতভাৱে কৰিব লাগিব আৰু তেনেধৰণে কৰিলে আপুনি যথেষ্ট লাভ লাভালাভ কৰিবলৈ সক্ষম হ'ব আমি যদি চাওঁ যে কাজিনেমুত কি কি আছে চাইট্ৰিক এচিড মেলিক এচিড চাৰ্ক'চ ৰিডিউচিং চুগাৰ্ছ ফেটছ এণ্ড এচেঞ্চিয়েলছ অইল গ্লু গ্লুক'চাইট পেকটাইনছ ভিটামিন চি আছে কাজিনেমুত আমি দেখি থকা সাধাৰণ কাজিনেমুটোত একেদৰে ভিটামিন ই আছে ভিটামিন বি ছিক্স আছে আচৰিত নহয়নে যে আমি সদায় খাই থকা কাজিনেমুটোত ইমানখিনি ঔষধি গুণযুক্ত ৰাসায়নিক পদাৰ্থ আছে বা ইমানখিনি ঔষধি গুণ আছে যিটো কাজিনেমু আমি সদায় খাই আহিছোঁ আৰু আমাৰ বাবে এটা সাধাৰণ কথা বাহিৰৰ যিসকল লোক আছে তেওঁলোকে কিন্তু কাজিনেমুৰ এই গুণাগুণসমূহ দেখি আচৰিত হৈছে আটাইতকৈ ভাল লগা কথাটো হৈছে যে কাজিৰঙা কাজিনেমুৰ যি সুস্বাদু বা সু সুঘ্ৰাণ আছে কাজিনেমু কটাৰ লগে লগে যিটো গোন্ধ বাহিৰ হয় বা যিটো গোন্ধ ওলায় সেই গোন্ধটো কিন্তু আপুনি বেলেগ নেমুত নাপায় আৰু আইন আন নেমুসমূহতকৈও পৃথক সেই গোন্ধটো গতিকে কাজি নেমুৱে এনেধৰণৰ এটা স্বীকৃতি লাভ কৰাটো অসমবাসী ৰাইজৰ কাৰণে এটা খুব ভাল খবৰ আৰু জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন পোৱাৰ লগে লগে কাজিনেমুৱে এটা নিজৰ পৰিস্থিতি লাভ কৰিলে অসমৰ বাবে এটা সম্পদ হিচাপে পৰিগণিত হ'ল গামোচা যেনেকৈ জীয়াই ইণ্ডিকেশ্যন লাভ কৰিছিল ঠিক তেনেধৰণে কাজী নেমুৱে আমাৰ বাবে এটা গৌৰৱ কঢ়িয়াই আনিছে আৰু এই গৌৰৱৰ সমভাগী সকলো অসমবাসী ৰাইজ কাৰণ আপুনিও কাজিনেমুৰ খেতি কৰি স্বাৱলম্বী হ'ব পাৰিব বিজ্ঞানসন্মতভাৱে যদি কাজিনেমু খেতি কৰে আপোনাৰ কাজী নেমু বেচিবৰ কাৰণে এখন নতুন বজাৰ মুকলি হ'ল আজিৰ পৰা কাৰণ আজিৰ পৰা এই কাজী নেমুৱে জি আই টেগ লাভ কৰিছে এই কাজী নেমুৱে জাতীয় খল হিচাপে গ্ৰহণ কৰা হৈছে অসম চৰকাৰে গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীৰ নেতৃত্বত এক বৈঠক অনুষ্ঠিত অনুষ্ঠিত হৈছিল আৰু সেই বৈঠকৰ পিছতে কাজী নেমুক জাতীয় ফল হিচাপে ঘোষণা কৰা হৈছে এই কথা মই বাৰে বাৰে কৈ আহিছোঁ এইকাৰণেই যে যিসকল দৰ্শকে এতিয়াৰ পৰা ভিডিঅ'টো চাবলৈ আৰম্ভ কৰিছে তেওঁলোকে হয়তো নাজানে বা তেওঁলোকক জনোৱাটো প্ৰয়োজন কিন্তু কাজী নেমুৱে জাতীয় ফল হিচাপে স্বীকৃতি লাভ কৰিছে বা গ্ৰহণ কৰা হৈছে অসমত একেদৰে জি আই টেক লাভ কৰিছে কাজী নেমুৱে ই এটা আমাৰ কাৰণে অত্যন্ত ভাল খবৰ খুব এটা আশাপ্ৰদ এটা খবৰ আৰু ইতিবাচক খবৰ যে কাজি নেমুৰ খেতিৰে এতিয়া বিশ্বজনীন এখন বজাৰ লাভ কৰাৰ আমাৰ বাবে এটা নতুন দিগন্তৰ সূচনা হ'ল বা এটা নতুন পথৰ সৃষ্টি হ'ল এই কাজি নেমুৰ দুহেজাৰ ওঠৰ চনতে এই দাবী উত্থাপন কৰিছিলে আৰু এই দাবী কৰা হৈছিল যে দুহেজাৰ ওঠৰ চনত যেতিয়া দিহিং নেমু টেঙা উন্নয়ন সমিতিয়ে চি আৰ এছ এনৰ জৰিয়তে এই দাবী উত্থাপন কৰিছিলে তেওঁলোকৰ নাম ল'ব লাগিব তেওঁলোকৰ যথেষ্ট অৱদান আছে এই ক্ষেত্ৰত জি আই টেগ লাভ কৰাৰ ক্ষেত্ৰত গতিকে তেওঁলোকে যথেষ্ট কষ্ট কৰিছিল তেওঁলোকে দাবী উত্থাপন কৰিছিল তাৰপিছতেই কাজিনেমুৱে বিশ্বজনীন প্ৰসাৰতা লাভ কৰিলে বা বিশ্বজনীন এটা স্বীকৃতি লাভ কৰিছে কেৱল অসমতে উৎপাদন হোৱা কাজি নেমু আজি বিশ্বৰ বজাৰলৈ যোৱাৰ বাবে এটা নতুন পথ মুকলি কৰা হ'ল আমি যদি চাওঁ যে কাজি নেমুৰ যথেষ্ট বৈশিষ্ট্য আছে আমি হয়তো আমি অনুভৱ কৰা নাই বা আমি হয়তো বিচাৰ্যৰ বিষয়ে বুলি ভাবা নাই যে কাজিনেমুৰ ইমানখিনি গুণ থাকিব পাৰে নেকি কাৰণ কাজিনেমুৰ অকল ঔষধি গুণ থকাই নহয় ই বহুকেইটা কামৰ ক্ষেত্ৰত বহুকেইটা কাৰকৰ ক্ষেত্ৰত কাজিনেমুৱে কাম কৰে আপুনি যদি কাজিনেমুৰ এগিলাচ চৰবত খায় আপুনি অৱসাদ দূৰ হয় আপোনাৰ ফেটছ শৰীৰৰ যিখিনি মেদবহুলতা কমে চৰ্বি আছে চৰ্বি হ্ৰাস কৰাত সহায় কৰে কাজিনেমুৱে সেয়া সকলোৱে জানে আজিকালি মানুহ যথেষ্ট স্বাস্থ্য সচেতন হৈছে সেইকাৰণে কাজিনেমু বহুতেই ব্যৱহাৰ কৰি আহিছে তথাপিও গাঁৱে ভূঞে কিন্তু কাজিনেমু এতিয়াও এটা সাধাৰণ খেতি হিচাপেই বা এজোপা গছ হিচাপেই বিবেচিত হৈ আছে কাৰণ সকলোৰে বাৰীত এজোপা নহয় এজোপা কাজিৰঙা কাজিনেমু ৰুৱে আৰু সেই কাজিনেমু সকলোৱে খায় বা গৰাকীয়েও খাই আহিছে কিন্তু কাজিনেমুৰ জৰিয়তে যে এখন বিশ্বজনীন বজাৰ দখল কৰিব পৰা যায় বা আপোনাৰ ঘৰতে কাজিনেমু বিজ্ঞানসন্মতভাৱে খেতি কৰি বিশ্বৰ বজাৰলৈ ভাল দামত মুকলি কৰি দিব পাৰিব সেই কথা হয়তো সপোনৰো অগোচৰ আছিল কিন্তু লাহে লাহে অসম চৰকাৰৰ নেতৃত্বত কৃষি বিভাগৰ নেতৃত্বত সেই বাট মুকলি হৈছে আৰু ইতিমধ্যেই অসমৰ পৰা যথেষ্ট সংখ্যক নেমু ৰপ্তানি কৰা হৈছে ডুবাই বিশেষকৈ মধ্যপ্ৰাচ্যৰ যিসমূহ দেশ আছে কাটাৰ ওমান একেদৰে আমি যদি চাওঁ যে ইংলেণ্ডলৈও আজি নেমু প্ৰেৰণ কৰিছে বা ৰপ্তানি কৰিছে আৰু যাৰ জৰিয়তে এটা বৃহৎ পৰিমাণৰ ধন ভাৰতবৰ্ষলৈ আহিছে আৰু যি উৎপাদিত হৈছে কেৱল অসমত আৰু কেৱল অসমতেই তাৰ জি আই টেগ লাভ কৰিছে আৰু অসমতে সেই নেমু উৎপাদন কৰিব পৰা যায় আচলতে আমি বিজ্ঞানসন্মতভাৱে যদি কৰোঁ তেনেহ'লে কিন্তু কাজিনেমুৱে আমাৰ ভৱিষ্যতৰ যি উন্নয়নৰ দুৱাৰ সেই দুৱাৰখন কিন্তু খুলি দিব বিশেষকৈ অৰ্থনৈতিক এখন ভাল বজাৰ দখল কৰিব পৰা যাব আৰু যিসকল কৃষক আছে গঞা ৰাইজ গঞা ৰাইজে কিন্তু এই কাজিনেমুক ভালদৰে যদি গুৰুত্ব সহকাৰে গ্ৰহণ কৰে তেনেহ'লে কিন্তু কাজিনেমুৰ জৰিয়তে আমি যথেষ্ট লাভৱান বা উপকৃত হ'ব পাৰিম আমি যদি চাওঁ যে কাজিনেমুৰ ক্ষেত্ৰত বিশেষকৈ কামৰূপ চিৰাং বাক্সা কোকৰাঝাৰ গোৱালপাৰা মৰিগাঁও নগাঁও তিনিচুকীয়া জিলাত বৰ্তমান সময়ত বিজ্ঞানসন্মতভাৱে বা ব্যৱসায়িকভাৱেহে কৰি থকা হৈছে কিন্তু অসমৰ বাকী যিকেইখন জিলা আছে তাত সেইকেইখন জিলাত কিন্তু ইমান চিৰিয়াছলি বা ইমান গম্ভীৰভাৱে লোৱা নাই বিষয়টো কিন্তু বাকীসমূহ জিলাতো যদি এনেধৰণে বিজ্ঞানসন্মতভাৱে কাজিনমু উৎপাদন কৰে তেতিয়াহ'লে কিন্তু যথেষ্ট লাভৱান হ'ব পাৰিব ভাল খবৰ যে জাতীয় ফল হিচাপে গ্ৰহণ কৰাৰ পিছতে কিন্তু এতিয়া কাজী নেমুৱে অসমৰ ৰাইজৰ বাবে এটা নতুন স্বীকৃতি আনি দিলে আৰু সেই স্বীকৃতিৰ অংশীদাৰ অসমৰ প্ৰতিজন গঞা ৰাইজ কাৰণ কাজিনেমু আমাৰ আৱেগ আমাৰ ঐতিহ্য অসমীয়া সংস্কৃতিৰ এক অংগাংগ কাজিনেমু বুলি ক'লে অসমীয়া প্ৰতিঘৰ লোকৰ বাৰীতেই পোৱা যায় কাজিনেমু সকলোৱে খায় আৰু কাজিনেমুক বিভিন্ন ধৰণে ব্যৱহাৰ কৰা হয় চৰ্বত হিচাপেও খোৱা যায় গৰমৰ দিনত ঠিক তেনেদৰে কাজীনেমুৰ বিভিন্ন ব্যৱহাৰ আছে আটাইতকৈ ভাল খবৰ যে কাজিনেমুৱে বাহিৰৰ যিকেইখন দেশত ইতিমধ্যে বজাৰ লাভ কৰিবলৈ সক্ষম হৈছে এতিয়া বহুকেইখন আন দেশেও অসমৰ পৰা কাজিনেমু ৰপ্তানি কৰিবৰ কাৰণে মন মেলিছে বা তেওঁলোকে আশা প্ৰকাশ কৰিছে কিন্তু দুখৰ বিষয় যে অসমত পৰ্যাপ্ত পৰিমাণে কাজি নেমু আচলতে উৎপাদন কৰিব পৰা নাই যদিহে আৰু বহু দেশে যদি কাজিয়া কাজি নেমু বিচাৰে তেনেহ'লে সেই অনুযায়ী বা সেই অনুপাতে অসমৰ পৰা কাজিনেমু ৰপ্তানি কৰিবৰ কাৰণে হ'লে ৰপ্তানি কৰিবৰ কাৰণে আমি অত্যাধিক পৰিমাণত আমি খেতি কৰিব লাগিব আমাৰ কৃষিখণ্ডৰ প্ৰসাৰ এটা বঢ়াব লাগিব প্ৰসাৰ বঢ়াব লাগিব বা খেতিৰ পৰিমাণ বৃদ্ধি কৰিব লাগিব মাত্ৰ কেইখনমান পাঁচ ছখনমান জিলাইহে কাজিনেমুক ব্যৱসায়িক ভিত্তিত গ্ৰহণ কৰিছে কিন্তু বাকীসমূহ জিলাই যদি গ্ৰহণ কৰে কেৱল অসমেই নহয় ভাৰতবৰ্ষই নহয় যিসকল কৃষক আছে যিসকল গঞা ৰাইজ আছে তেওঁলোকেও অৰ্থনৈতিকভাৱে যথেষ্ট লাভৱান হ'বলৈ সক্ষম হ'ব আমি আকৌ কৈছোঁ যে কাজী নেমুৱে আমাৰ শৰীৰত থকা যিটো ইমিউন ছিষ্টেম অৰ্থাৎ আমাৰ যিটো ৰোগ প্ৰতিৰোধ ক্ষমতা সেই ৰোগ প্ৰতিৰোধ ক্ষমতাটো বৃদ্ধি কৰে কাজী নেমুৱে গতিকে কাজিনমুৱে বৃদ্ধি কৰাৰ লগতে আৰু আমাৰ যি তেজত থকা কলেষ্ট্ৰলৰ পৰিমাণো হ্ৰাস কৰে সেয়া আমি কৈছোৱেই কলেষ্ট্ৰলৰ পৰিমাণে হ্ৰাস হ্ৰাস কৰে কাজিনেমুৱে কাজিনেমুৰ এটা দুটা নহয় বহুকেইটা ঔষধি গুণ আছে আৰু সেই গুণে আচলতে বিশ্বৰ দৰবাৰত কাজিনেমুক জীয়াই টেক দিয়াৰ ক্ষেত্ৰত বা স্বীকৃতি দিয়াৰ ক্ষেত্ৰত এইসমূহ কাৰকে কিন্তু যথেষ্ট সহায় কৰিছে কাৰণ নেমুৰ চৰ্বত হিচাপে আমি খাওঁ ব্যঞ্জনৰ লগতো আমি খাওঁ বিভিন্ন ধৰণে আমাৰ অসমীয়া সমাজত গ্ৰাম্য সমাজত ঐতিহাসিকভাৱে আমি যি পৰম্পৰাগত খাদ্য সেই পৰম্পৰাগত খাদ্যত আমি কাজিনেমুৰ যথেষ্ট ব্যৱহাৰ কৰি আহিছোঁ বিভিন্ন ধৰণে কিন্তু এতিয়া কিন্তু আমি এনেদৰে থাকিলে নহ'ব কাজিনমুক ব্যৱসায়িক ভিত্তিত চিন্তা কৰিবৰ হ'ল অসমৰ কৃষকসকলে ন উদ্যমেৰে আহিব লাগিব ন উদ্যমৰে কাজিনমুক আৰু আগুৱাই নিব লাগিব তাৰ বাবে কিন্তু বিজ্ঞানসন্মতভাৱে খেতি কৰিব লাগিব চৰকাৰে যিখিনি কৰিব লাগে ইতিমধ্যেই কৰিছে বিশ্বৰ দৰবাৰত কাজিনেমুৰ এটা স্বীকৃতি আনি দিছে এটা পৰিচয় হৈছে এই পৰিচয় কেৱল কাজীনেমুৰ বাবে নহয় এয়া অসমবাসীৰ বাবে পৰিচয় অসমৰ ঐতিহ্য অসমৰ বাবে এটা সম্পদ হিচাপে পৰিগণিত হৈছে আৰু কাজিনেমুৰ স্বীকৃতিয়ে আচলতে ভৱিষ্যত দিনবোৰক কিন্তু যথেষ্ট আগবঢ়াই নিব অৰ্থনৈতিকভাৱেও আৰু জি আই টেক প্ৰদানৰ লগে লগে কাজিনেমু এটা নিৰ্দিষ্ট পৰিচয় লাভ কৰিলে সি এতিয়া সাধাৰণ কাজিনমু হৈ থকা নাই আমি অসমবাসীক জনাই থাকিম যে বৰ বহুকেইখন বিশ্বৰ বহুকেইখন দেশে বিশেষকৈ মধ্যপ্ৰাচ্যৰ দৰে দেশে মধ্যপ্ৰাচ্যৰ কেইবাখনো দেশৰ উপৰিও ইউৰোপৰ বহুকেইখন দেশে অসমৰ কাজিৰঙাক কাজিনেমু ক্ৰয় কৰিবৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছে আৰু এই কাজিনেমু যদি ৰপ্তানি কৰা যায় বিদেশলৈ তেনেহ'লে যথেষ্ট লাভৱান হ'ব আমাৰ সেই গাঁৱে ভূঞে থকা কৃষক বন্ধুসকল গতিকে ভাবক চিন্তা কৰক কাজিনেমুক ব্যৱসায়িক ভিত্তিত খেতি কৰিবৰ কাৰণে আগবাঢ়ি আহক এই ক্ষেত্ৰত অসম চৰকাৰে সহায় কৰিব কৃষি বিভাগেও সহায় কৰিব কাজিনেমুৰে যাতে এই কাজিনেমুটোৱে আপুনি মই দেখি থকা কাজী নেমুটোৱে যাতে বিশ্বৰ বজাৰত বা বিদেশৰ বিদেশৰ লোকৰ ডাইনিং টেবুলত যাতে অসমৰ কাজিনেমুটো জিলিকি থাকে বা বজাৰত বিচাৰিলে যাতে পৃথিৱীৰ যিকোনো এখন বজাৰত বিচাৰিলে যাতে কাজি নেমুটো লাভ কৰে তেতিয়া আমাৰ এই যাত্ৰা আৰু অধিক সফল হ'ব আৰু আমি আৰু অধিক গৌৰান্ন্বিত হ'ম এজন অসমীয়া হিচাপে ধন্যবাদ